হয়, ইতিমধ্যে সকলোৱে গম পাইছে যে ইফতিকাৰ আহমেদক 13 তাৰিখে অপহৰণ কৰা হৈছিলে। তাৰপাছত আৰক্ষীয়েও তেওঁলোকৰ তদন্ত খৰতকীয়া কৰিছিলে আৰু আমিও আমাৰ ভাগে তদন্ত কৰি আছিলোঁ। আমি আন্ডাৰ চিজফায়াৰ যিটো গ্ৰুপ আছিলে তেওঁলোকৰ লগতো যোগাযোগ কৰিছোঁ, তেওঁলোককো অনুৰোধ জনাইছোঁ আমাৰ ল'ৰাটো উদ্ধাৰ কৰি দিবৰ বাবে। তেওঁলোকে আমাৰ ল'ৰা দুই এজন লগত লৈ যথেষ্ট কষ্ট কৰি এটা গোপন সূত্ৰৰ পম খেদি ইতিমধ্যে 3জন অপৰাধীক কৰায়ত্ব কৰিছে আৰক্ষীৰ সহযোগত, আৰু সেই 3জন ব্যক্তিক ইতিমধ্যে আমি বৰপথাৰ আৰক্ষী থানাত সাজু কৰাইছোঁ আৰু আৰক্ষীয়ে তেওঁলোকক হয়তো সোধপোছ কৰি আছে। কি নাম তিনিজন? বিকাশ তাঁতি, অনন্ত তাঁতি আৰু সৰু কৰ্মকাৰ 3জন। চেতিয়া গাঁৱৰ পৰা তেওঁলোকক উদ্ধাৰ কৰা হ'ল। হয় নিশ্চয়। কি উদ্দেশ্যে তেওঁলোকে অপহৰণ কৰিছিলে কৈছে নেকি? আৰক্ষীয়ে ইতিমধ্যে সোধপোছ কৰি আছে, তেওঁলোকে জনাব চাগে আৰক্ষীক কি উদ্দেশ্যে তেওঁলোকে অপহৰণ কৰিছিলে, কি কৰিছিলে। কিমান দিনৰ পিছত উদ্ধাৰ কৰা হৈছে? আজি 5 দিন হ'ল। 13 তাৰিখে তেওঁ সন্ধানহীন হৈছিলে আৰু আজি 5 নম্বৰ দিন। এতিয়াও যিজন সন্ধানহীন হৈ আছে তেখেতক গম পোৱা নাই, উদ্ধাৰ কৰিব পৰা হোৱা নাই। ইফতিকাৰ আহমেদক এতিয়াও উদ্ধাৰ কৰিব পৰা হোৱা নাই আৰু জানিব পৰা মতে এওঁলোকৰ যিকেইজন অপৰাধী আছিলে তেওঁলোকৰ অপৰাধী এজন এতিয়াও পলাতক অৱস্থাত আছে বুলি গম পাইছোঁ।